নগৰ লক্ষীনগৰত জব্দ বৃহৎ পৰিমাণৰ নিচাজাতীয় ঔষধ এখন ট্ৰেভেলাৰৰ পৰা জব্দ হৈছে 1048টা কফ চিৰাপৰ বটল গুৱাহাটীৰ পৰা সৰবৰাহ কৰিছিল কফ চিৰাপৰ বটলসমূহ সৰবৰাহকাৰী আজাহাৰ আহমেদক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে এখন ট্ৰেভেলাৰৰ পৰা জব্দ কৰা হৈছে নগৰ লক্ষীনগৰত জব্দ হৈছে বৃহৎ পৰিমাণৰ নিচাজাতীয় ঔষধ এখন ট্ৰেভেলাৰৰ পৰা 1048টা কফ চিৰাপৰ বটল জব্দ কৰা হৈছে গুৱাহাটীৰ পৰা সৰবৰাহ কৰিছিল কফ চিৰাপৰ বটলসমূহ সৰবৰাহকাৰী আজাহাৰ আহমেদক আৰক্ষীয়ে আটক কৰিছে